নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা অসমৰ বিভিন্ন ধৰণৰ নতুন প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো কাৰণে শ্বপিং মলৰ জব মোবাইল কোম্পানীৰ জব কমেন্টত যেনেকুৱা ধৰণৰ জব বিচাৰি আছিল তেনেকুৱা ধৰণৰ জবে আজি আনিছো গতিকে ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব Fresher Private Job News 2020 আজি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে যোনসকল ফ্ৰেছাৰ ক্যান্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব এক নম্বৰ জব we are hiring PGT TGT শিক্ষক বিচৰা হৈছে পোষ্ট গ্ৰেজুৱেট শিক্ষকৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে সাবজেক্ট সমূহ হৈছে ফিজিক্স কেমিষ্ট্ৰি ম্যাথমেটিক্স বিটেক BSc MSc MTech বিচৰা হৈছে কোৱালিফিকেশন তো এইকেইটা কোৱালিফিকেশন যদি আপোনালোকৰ আছে তেনেহলে আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াতে ফিজিক্স কেমিষ্ট্ৰি ম্যাথমেটিক্স পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে তো ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি দিব আৰু এটা মেইল দিয়া হৈছে মেইলত আপোনালোকে CV সেন্ড কৰিও পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশন তো হৈছে শিলাপথাৰ ধেমাজি অসম তো শিলাপথাৰ আৰু ধেমাজি এই দুটা লোকেশনত পোষ্ট মুকলি কৰা হৈছে লাষ্ট ডেট 22 সেপ্টেম্বৰ লৈকে দিয়া হৈছে কোনোবা যদি ইন্টাৰেষ্টেড আছে আজি আৰু কালিৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াৰ পিছত 2 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড DTP operator for registered firm having Assamese typing Photoshop and online work experience at লাচিত নগৰ গুৱাহাটী 7 তো এই পোষ্টটো DTP অপাৰেটৰ বিভাগৰ ফালৰ পৰা মুকলি কৰা হৈছে এটা ৰেজিষ্টাৰ্ড ফাৰ্মৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ আসামিজ টাইপিং কৰিব পৰা হ'ব লাগিব ইয়াৰ লগতে ফটোশ্বপ এণ্ড অনলাইন ৱৰ্ক মানে অনলাইন কাম কৰা এক্সপেৰিয়েন্স থাকিব লাগিব জব লোকেশনটো হৈছে লাচিত নগৰ গুৱাহাটীতে কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি আৰু কিবা অধিক জানিব বিচাৰে সকলোখিনি এই নম্বৰটো যোগাযোগ কৰি জানি ল'ব পাৰিব মেইল এটা দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট 22 সেপ্টেম্বৰ লৈকে দিয়া হৈছে ইছ্যু পাৰ্টি সকলে 22 সেপ্টেম্বৰৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে 3 নম্বৰ পোষ্টটো হৈছে এপ্লিকেশন উইথ অল testimonial are invited for candidates having the qualification BSc MSc in mathematics তো ইয়াতে আপোনালোকৰ BSc আৰু MSc qualification থকা candidate বিচৰা হৈছে mathematicsত with B.Ed and capable of teaching both maths and science in the higher classes এটা post তো higher classes ক্লাছত পঢ়াব পৰাকৈ maths আৰু science subject পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে ইয়াতে আপোনালোকৰ B.Ed কৰা হ'ব লাগিব এটা পোষ্ট মুকলি কৰা হৈছে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰে 23 সেপ্টেম্বৰৰ আগতে আবেদন কৰি ল'ব লাগিব ইয়াতে পে স্কেলটো দিয়া হৈছে 9500 টকাৰ পৰা 26000 টকাৰ ভিতৰত আপোনালোকক দৰমহা দিয়া হ'ব এজ লিমিট এজ পাৰ গভৰ্নমেন্ট নৰ্মছ তো ইয়াতে কিমান এজ লিমিট লাগিব বয়সৰ সীমা কিমান হ'ব লাগিব ইয়াতে কোনো নিৰ্দিষ্ট এটা মেনশন কৰা হোৱা নাই গভৰ্নমেন্টৰ নৰ্মছৰ আন্ডাৰত আপোনালোকৰ এজ লিমিটটো ধৰা হ'ব যদি আপোনালোকে ইন্টাৰেষ্টেড পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে প্ৰিন্সিপাল নিকোলাস হায়াৰ সেকেন্ডাৰী স্কুল কেসি ৰোড চথেবাৰী গুৱাহাটী 781008 তো আপোনালোকে এই লোকেশনটোত গৈ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো এটা কৈ লাইক কৰি দিব ইয়াৰ পিছৰ 4 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড এ ৰেজিষ্টাৰ্ড ফাৰ্মাচিষ্ট ইন এ টি গাৰ্ডেন ইন তিনচুকীয়া ডিস্ট্ৰিক্ট তো এই পোষ্টটো টি গাৰ্ডেনৰ ফালৰ পৰা ফাৰ্মাচিষ্টৰ বিভাগত মুকলি কৰা হৈছে আৰু এই পোষ্টটো তিনিচুকীয়া ডিস্ট্ৰিক্টত মুকলি কৰা হৈছে কোনোবাই যদি তিনিচুকীয়া ডিস্ট্ৰিক্টৰ টি গাৰ্ডেনত ফাৰ্মাচিষ্টৰ পোষ্টটো কৰিব বিচাৰে ইয়াতে আপোনালোকক এটা বক্স নম্বৰ দিয়া হৈছে বাই পোষ্টৰ দ্বাৰা আপোনালোকে এই বক্স নম্বৰটো দি এটা এনভেলপ আনি তাতে আপোনালোকৰ গোটেই কোৱালিফিকেশন সাৰ্টিফিকেট বায়োডাটা সকলোবোৰ এই বাই পোষ্টত সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব 5 নম্বৰ পোষ্টটো হৈছে application along with biodata are invited for the following post of hostel
সুপাৰিনটেণ্ডেণ্ট তো ইয়াতে আপোনালোকৰ হোষ্টেল সুপাৰিনটেণ্ডেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যদি কোনোবা ইণ্টাৰেষ্টেড আছে বায়োডাটা সেন্ড কৰিব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে ইন এনি ডিসিপ্লিন with good command in English, Hindi, Assamese and other languages. Apply কৰা candidate কেজন গ্ৰেজুৱেট হ'ব লাগিব যোনে এপ্লাই কৰিব বিচাৰে তেওঁ গ্ৰেজুৱেট হ'ব লাগিব ইয়াৰ লগতে গুড কমান্ড ভালদৰে আপোনালোকে ইংলিশ হিন্দী অসমীয়া ইয়াৰ লগতে বেলেগ আৰু অন্যান্য ভাষা ক'ব জনা হ'ব লাগিব working knowledge in computer application is essential ইয়াতে আপোনালোকৰ কম্পিউটাৰৰ নলেজ বিচৰা হৈছে এক্সপেৰিয়েন্স ক্যান্ডিডেট shall be prepared তো ইয়াতে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট সকলে প্ৰিপেড পাই যাব আৰু ইয়াতে ফ্ৰেছাৰ ক্যান্ডিডেট সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইচ্ছুক প্ৰাৰ্থী সকলে 26 তাৰিখৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াতে আপোনালোকৰ এটা মেইল দিয়া হৈছে এই মেইলতে আপোনালোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি এই পোষ্টৰ বিষয়ে যদি আৰু কিবা অধিক জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানি ল'ব পাৰিব ইয়াতে আপোনালোকৰ এখন শৰ্ট লিষ্ট মুকলি কৰা হ'ব আৰু শৰ্ট লিষ্টৰ যাৰ নাম আহিব সেই সকলক ইন্টাৰভিউৰ কাৰণে মাতা হ'ব তো আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰি থব যদি আপোনালোকৰ শৰ্ট লিষ্টৰ নাম আহি যায় ইন্টাৰভিউৰ কাৰণে মাতা হ'ব আৰু সেই ইন্টাৰভিউটো আপোনালোকে যদি ভালদৰে দিয়ে পোষ্ট আপোনালোকে পাই যাব ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড একাউন্টেন্ট with experience of GST, TDS and income tax for a company at Tinsukia তো এই পোষ্টটো তিনিচুকীয়া বিভাগতে তিনিচুকীয়া ডিস্ট্ৰিক্টতে মুকলি কৰা হৈছে আৰু ইয়াৰ এই পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত পোষ্টৰ কাৰণে যদি আবেদন কৰে আপোনালোকে জানিব লাগিব GST, TDS and income tax তো এইখিনি আপোনালোকে ভালদৰে জানা হ'ব লাগিব ইচ্ছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকে আপোনালোকৰ সিভিখন সেন্ড কৰি দিব ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 22 ছেপ্টেম্বৰলৈকে যদি কোনোবা ইন্টাৰেষ্টেড আছে পোষ্টৰ কাৰণে সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে ভিভো মোবাইল কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে পোষ্টটো মুকলি কৰিছে ব্ৰাঞ্চ সেলছ মেনেজাৰৰ বিভাগত এডুকেশনাল কোৱালিফিকেশন এনি গ্ৰেজুৱেট বিচৰা হৈছে ইয়াৰ লগতে 2 বছৰৰ পৰা 5 বছৰৰ ভিতৰত ওয়ার্ক এক্সপেৰিয়েন্স বিচৰা হৈছে ইন সেলছ আৰু অপাৰেশনৰ ওপৰত 2 বছৰৰ পৰা 5 বছৰৰ এক্সপেৰিয়েন্স বিচৰা হৈছে প্ৰিফেবল পাই যাব যোন সকলৰ মোবাইল ইন্ডাষ্ট্ৰিৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফেবল পাই যাব ৰিক্ৰুটমেন্ট ইজ ফৰ অৰুণাচল প্ৰদেশ নাগালেণ্ড এণ্ড অসম তো এই তিনিটা ঠাইত পোষ্টটো মুকলি কৰা হৈছে অৰুণাচল প্ৰদেশ নাগালেণ্ড আৰু অসমত যদি আপোনালোকে এইকেইটা লোকেশনত পোষ্ট বিচাৰি আছে তেনেহলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে জব ৰোলটো দিয়া হৈছে জব ৰোল প্ৰথমৰ পইণ্টটো হৈছে ডে টু ডে ৰিপৰ্টিং সেকেন্ড পইণ্টটো হৈছে ব্ৰেন্ডিং সুপাৰভিজন 3 নম্বৰ পোষ্টটো হৈছে সেকেন্ডাৰী মেনেজমেন্ট 4 নম্বৰ পইণ্টটো হৈছে ট্ৰেইনিং আৰু 5 নম্বৰ পোষ্টটো হৈছে সেলছ ফ্লো আপ তো এইকেইটা জব ৰোল আপোনালোকে চাই ল'ব যদি আপোনালোকৰ লগত মিলে বা আপোনালোকে পাৰে তেনেহলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব তো ইচ্ছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে তিনিটা এই তিনিটা যিকোনো এটা মেইলত আপোনালোকে আপোনালোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াতে তিনিটা মেইল দিয়া হৈছে যিকোনো এটা আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি দিব আৰু ইয়াতে আপোনালোকৰ এটা মেনশন কৰি দিব দিছে যে আপোনালোকে যেতিয়া ইমেইলত সিভিখন সেন্ড কৰিব তেতিয়া আপোনালোকে যোনটো সাবজেক্ট বুলি অপচন থাকে সাবজেক্ট লাইনত ইয়াৰ যোনটো পোষ্টৰ নেম পোষ্ট নেমটো মেনশন কৰি দিব পোষ্ট নেমটো হৈছে ব্ৰাঞ্চ সেলছ মেনেজাৰ তো আপোনালোকে এটো লিখিছে ব্ৰাঞ্চ সেলছ মেনেজাৰটো ধুনীয়াকৈ সাবজেক্ট লাইনত মেনশন কৰি লিখি দিব তাৰ পিছত আপোনালোকৰ সিভিখন এটেচ কৰি সেন্ড কৰি দিব ইয়াৰ লাষ্ট ডেটটো 22 ছেপ্টেম্বৰলৈকে দিয়া হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে অতি সোনকালে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছৰ 8 নম্বৰ পোষ্টটো হৈছে ৰিলায়েন্স ষ্টেটছ শ্বপিং মলৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে তো এজনে মাজতে কমেন্ট কৰিছিল শ্বপিং মলৰ পোষ্টৰ কাৰণে তো আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ৰিলায়েন্স ষ্টেটছ শ্বপিং মলত পোষ্টটো মুকলি কৰিছে জব লোকেশনটো হৈছে গুৱাহাটী পোষ্টটো হৈছে ক্লাষ্টাৰ মাৰ্কেটিং মেনেজমেন্ট Candidate must have 4 পৰা 5 বছৰ মাৰ্কেটিং অপাৰেশনৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে গ্ৰেজুৱেট MBA
মাৰ্কেটিং কোৱালিফিকেশ্যন থকা কেণ্ডিডেট হ'ব লাগিব তো যিসকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব তেওঁলোক মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব ইয়াৰ লগতে MBA মাৰ্কেটিং কোৱালিফিকেশ্যন কেণ্ডিডেট সকলেও পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ প্ৰফাইল CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু ইয়াতে শৰ্ট লিষ্ট মুকলি কৰা হ'ব শৰ্ট লিষ্টত যোনসকলৰ নাম আহিব তেওঁলোকক কল বেক কৰা হ'ব ইন্টাৰভিউ কাৰণে মাতা হ'ব preference will be given to candidate with related experience তো ইয়াতে যদি এই জবৰ ৰিলেটেড কাৰোবাৰ এক্সপেৰিয়েন্স থকা কেণ্ডিডেট আছে তেনে সেইসকলে প্ৰিফাৰেন্স পাই যাব ইয়াৰ লাষ্ট ডেট 23 ছেপ্টেম্বৰলৈকে দিয়া হৈছে 23 ছেপ্টেম্বৰলৈকে দিয়া হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে 23 ছেপ্টেম্বৰৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 9 নম্বৰ পোষ্টটো হৈছে প্ৰজ্ঞা একাডেমি গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে এটা আপোনালোকৰ বহু কেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে ফেকাল্টি এডুকেশনাল কোৱালিফিকেশ্যন মাষ্টাৰ উইথ B.Ed বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে ৰিসেপটনিষ্ট কম কাউন্সিলৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেট উইথ গুড পাৰ্সোনালিটি এণ্ড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে তেতে আপোনালোকৰ গ্ৰেজুৱেট হ'ব লাগিব মিনিমাম লগতে গুড পাৰ্সোনালিটি আৰু গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব 3 নম্বৰ পোষ্টটো হৈছে একাউন্টেন্ট কম অফিচ এসিস্টেন্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা B.Com উইথ কম্পিউটাৰ ডিপ্লোমা বিচৰা হৈছে 4 নম্বৰ পোষ্টটো হৈছে ফৰ্থ গ্ৰেড পোষ্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম 10 পাছ হলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে ভাল বিহেভিয়াৰ ইন এডুকেশনাল ইনষ্টিটিউট হ'ব লাগিব তো আপোনালোকে যদি মেট্ৰিক পাছ কৰে 4 নম্বৰ ফৰ্থ গ্ৰেডৰ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মেট্ৰিক পাছ কৰা কেণ্ডিডেট সকলে কিন্তু আপোনালোকৰ ব্যৱহাৰ পাতি ভাল হ'ব লাগিব Experienced candidate get preference salary negatable তো এতে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট সকলে প্ৰিফাৰেন্স পাই যাব আৰু ইয়াতে যোন সকল ফিচাৰ ক্যান্ডিডেট আছে তেওঁলোকেও আবেদন কৰিব পাৰিব অকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেটহে এপ্লাই কৰিব পাৰিব তেনে নহয় ফিচাৰ ক্যান্ডিডেট সকলেও এই পোষ্টৰ কাৰণে এই গুটেকেটা পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব salary negatable কিমান টকা দৰমহা দিব ইয়াতে হেতু মেনশন কৰা হোৱা নাই ভাল এটা দৰমহা আপোনালোকে পাই যাব ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ CV খন সেন্ড কৰি দিব লাষ্ট ডেট 22 ছেপ্টেম্বৰলৈকে দিয়া হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে বহুকেইটা ভাল ভাল পোষ্টে মুকলি কৰা হৈছে পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 10 নম্বৰ পোষ্টটো হৈছে জব অপৰচুনিটি পোষ্টটো মুকলি কৰা হৈছে টেলিকলাৰ মাৰ্কেটিং মেনেজাৰৰ বিভাগত জব লোকেশনটো হৈছে গুৱাহাটী অসম টাইপ অফ পজিশন ফুল টাইম তো এই পোষ্টটো আপোনালোকে ফুল টাইম কৰিব পাৰিব এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে স্যালাৰি 15000 পৰা 30000 টকা দৰমহা দিয়া হ'ব তো আপোনালোকে আজিকালি দেখিছে প্ৰায়বিলাক পোষ্টতে এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সপেৰিয়েন্সটো কম্পালসৰি হৈ গৈছে সেইভাবে আপোনালোকে এনেই নেথাকিব যিকোনো কিবা কাম পালে কাম কৰি থাকিব কাৰণ আপোনালোকৰ সেই কামৰ পৰা এটা এক্সপেৰিয়েন্স হ'ব তেতিয়া আপোনালোকে বেলেগত যদি ভাল পোষ্ট পায় তাত গুছি যাব পাৰিব তো আপোনালোকে সবতে দেখিছে এক্সপেৰিয়েন্সটো মেন্ডেটৰি হৈ গৈছে তো এই পোষ্টৰ কাৰণে যদি কোনোবা ইন্টাৰেষ্টেড আছে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট 22 ছেপ্টেম্বৰলৈকে দিয়া হৈছে ইয়াৰ পিছৰ 11 নম্বৰ পোষ্টটো হৈছে ওয়াক ইন ইন্টাৰভিউ ডেট 23/9/2023 ছেপ্টেম্বৰ ওয়াক ইন ইন্টাৰভিউ আৰম্ভ হ'ব স্যাটাৰডে এণ্ড 24 ছেপ্টেম্বৰ 23 আৰু 24 ছেপ্টেম্বৰ স্যাটাৰডে আৰু সানডে এক দিনত আপোনালোকৰ ওয়াক ইন ইন্টাৰভিউ আৰম্ভ হ'ব টাইমটো হৈছে 11 বজাৰ পৰা আবেলি 4 বজালৈকে এতে যিকেইটা পোষ্ট মুকলি কৰা হৈছে এই পোষ্ট কেইটাৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ আৰম্ভ হ'ব যদি কোনোবা ইন্টাৰেষ্টেড আছে ইন্টাৰভিউটো দিবলৈ গুছি যাব পোষ্টসমূহ হৈছে আপোনালোকৰ 1 নম্বৰ পোষ্টটো হৈছে ট্ৰেইনাৰ কম প্ৰজেক্ট কোঅৰ্ডিনেটৰ শিক্ষাগত অৰ্হতা ডিগ্ৰী ডিপ্লোমা বিচৰা হৈছে অটোমোবাইল মেকানিক্যাল ইলেক্ট্ৰিক্যাল ইঞ্জিনিয়াৰিংৰ ওপৰত এক্সপেৰিয়েন্স মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স ওয়াৰ্কিং এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে ফিমেল অফিস কোঅৰ্ডিনেটৰ MIS এক্সিকিউটিভ কোৱালিফিকেশ্যন BE আৰু MBA PG বিচৰা হৈছে 3 নম্বৰ পোষ্টটো হৈছে প্ৰজেক্ট এসিস্ট্যান্ট মেল ফিমেল দুই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে MBA আৰু PG বিচৰা হৈছে গুড এণ্ড কম্পিটিটিভ স্যালাৰি এটা ভাল স্যালাৰি আপোনালোকে পাই যাব তো ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে আপোনালোকৰ বায়োডাটা ফটোগ্ৰাফ উইথ
আপোনালোকৰ যোনসমূহ ডকুমেন্ট কোৱালিফিকেশন সাৰ্টিফিকেট তো সকলোবোৰ লৈ আপোনালোকে ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে তাতে আপোনালোকে গুচি যাব Assam Professional Academy APA Ulubari Bora Service Guwahati 7 we are importing education and training a address to go 23 আৰু 24 তাৰিখে ইন্টাৰভিউটো দি আহিব পাৰে ইন্টাৰভিউটো যদি ভালদৰে দিয়ে আপোনালোকে যোনটো পোষ্টৰ কাৰণে কাম কৰিব বিচাৰে সেই পোষ্টটো কৰিব পাৰিব তো আপোনালোকে ইন্টাৰভিউটো দি আহিব যদি কোনোবা ইন্টাৰেষ্টেড আছে ইন্টাৰভিউ ডেট কেটা মই আপোনালোকক আকৌ এবাৰ কৈ দিছো 23 ছেপ্টেম্বৰ আৰু 24 ছেপ্টেম্বৰ ইয়াতে আপোনালোকক এড্ৰেছটো দিয়া হৈছে এটো আপোনালোকে এড্ৰেছটোত গৈ পেলাই যদি কোনোবা ইন্টাৰেষ্টেড আছে আপোনালোকৰ ইন্টাৰভিউটো দি আহিব ইয়াৰ পিছত 12 নম্বৰ শেষৰ পোষ্টটো হৈছে need to knows of collection executive দুটা পোষ্ট মুকলি কৰা হৈছে collection executive ৰ বিভাগত for LAT financial service তো এই পোষ্টটো ফাইনান্সিয়াল সাৰ্ভিসৰ ফালৰ পৰা মুকলি কৰা হৈছে আৰু ইয়াতে মেল সকলে only মেল সকলে আবেদন কৰিব পাৰিব at 6 mile experience must পোষ্টটো জব লোকেশনটো হৈছে গুৱাহাটী 6 মাইলত ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্সটো ম্যান্ডেটৰি এক্সপেৰিয়েন্স থাকিলেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইছুক পাৰ্টি সকলে ইয়াতে এটা মেইল দিয়া হৈছে এই মেইলটোত আপোনালোকে আপোনালোকৰ CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াৰ লাষ্ট ডেট 22 ছেপ্টেম্বৰলৈকে দিয়া হৈছে সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লোৱা প্ৰাইভেট জবৰ আপডেট আৰু এই পোষ্টসমূহৰ কাৰণে যদি আবেদন কৰিব বিচাৰে এতে সকলোবোৰ ডিটেইলছ দিয়া হৈছে শিক্ষাগত অৰ্হতা কিমান কি আৰু যোনকেটা পোষ্টৰ লাষ্ট ডেট দিয়া হৈছে মই কৈ দিছো আৰু ইয়াৰ লগতে যোনকেটা লোকেশন দিয়া হৈছে হেকিটা কৈ দিছো আৰু যোনকেটা লোকেশন দিয়া নাই তাতে আপোনালোকৰ কন্টাক্ট নম্বৰ মেইল আছে তাতে আপোনালোকে খুধি লব পাৰিব আৰু ইয়াতে যোনসমূহ কন্টাক্ট নম্বৰ মেইল আছে তাতে আপোনালোকে CV ৰেজিউম সেন্ড কৰি বা কন্টাক্ট কৰি যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে সেই পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব সো আজি ভিডিওটো ইমানে আছিল ভিডিওটো যদি চাই ভাল পায় ভিডিওটো এটা লাইক কৰি দিব চেনেলটো যদি তেলকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব এনে ধৰণৰ নতুন নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ